Hey friends, কি খবৰ আপোনালোক সকলোৰে আশা কৰো আপোনালোক সকলো ভালে আছে পুনৰ এটা নতুন প্ৰাইভেট জবৰ ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি আপোনালোকৰ কাৰণে কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅটো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব বলক ভিডিঅটো আৰম্ভ কৰো সো ইয়াতে আপোনালোকে দেখিব পাৰিছে প্ৰাইভেট জব ইন আসাম 2023 আসাম কোম্পানী প্ৰাইভেট জব মেল ফিমেল অনলাইন এপ্লাই তো এই পোষ্ট সমূহ মেল আৰু ফিমেল সকলো এপ্লাই কৰিব পাৰিব এপ্লাই অনলাইন কৰিব পাৰিব ইয়াতে আপোনালোকে কোনো ধৰণৰ এপ্লিকেশন ফিজ দিয়াৰ প্ৰয়োজন নাই ফ্ৰী কে এপ্লাই কৰি লব পাৰিব তো থাম্বনেলটো দেখি আপোনালোকে গম পাইছে আসাম ফ্ৰন্ট অফিস জব 2023 মিনিমাম 10 পাছৰ পৰা এপ্লাই কৰিব পাৰিব স্যালাৰি 10000 প্লাস আপোনালোকে দৰমহা পাব আৰু ইয়াতে মেল ফিমেল সকলো এপ্লাই কৰিব পাৰিব ডিউটি টাইম 8 আৱাৰ্স আৰু অনলাইন এপ্লাই স্টেপ বাই স্টেপ মই আপোনালোকক কম কেনেকৈ এপ্লাই কৰিব পাৰিব তো ইয়াতে আজি প্ৰথমৰ পোষ্টটো হৈছে শ্ৰীৰাম ফাইনান্সৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে ৱাক ইন ইন্টাৰভিউটো হৈছে 13 জুলাই 2023 টিউজডে আপোনালোকৰ 9:30 এটা বজালৈকে আপোনালোকৰ ৱাক ইন ইন্টাৰভিউটো হ'ব আৰু এই পোষ্টটো আজিয়ে ৱাক ইন্টাৰভিউ হোৱা কথা আছে কিন্তু আগলৈও ইয়াৰ ৱাক ইন ইন্টাৰভিউ হৈ থাকিব আপোনালোকে ইয়াতে কন্টাক্ট কৰি লব পোষ্টটো হৈছে বিজনেস এক্সিকিউটিভ কোৱালিফিকেশন 10 পাস 12 পাস গ্ৰেজুৱেট মিনিমাম 50% মাৰ্ক লাগিব এজ লিমিটটো দিয়া হৈছে 21 ৰ পৰা 28 বছৰ আৰু এক্সপেৰিয়েন্স বিচাৰিছে 1 ৰ পৰা 5 বছৰ ৰেলেভেন্ট ফিল্ডৰ এক্সপেৰিয়েন্স বিচৰা হৈছে জব লোকেশনটো হৈছে এক্ৰছ লাৱাৰ আসাম ৰিজন আৰু ইয়াত যোনটো দৰমহা আপোনালোকে পাব 3.42 লাখ পাৰ এনুৱেল ইনকাম আপোনালোকৰ হৈ যাব প্ৰফাইলটো হ'ব লাগিব সেলছ এণ্ড ৰিকভাৰী লোন প্ৰডাক্ট তো এটা আদাৰ বেনিফিট সমূহ দিয়া হৈছে অন ৰোল জব ইএসআইসি ইন্সুৰেন্স প্ৰভিডেন্ট ফান্ড ইনসেন্টিভস গ্ৰেজুৱেটেড বোনাস লাইফ ইন্সুৰেন্স তো এই সমূহ আপোনালোকৰ বেনিফিট আৰু এটা শ্ৰীৰাম ফাইনান্স লিমিটেড থাৰ্ড ফ্লোৰ এভভ হাৰিটেক ইন্টাৰভিউ লোকেশনটো হৈছে খৰিকা গুছামি সাৰ্ভিস পেট্ৰল পাম্প শিলপুখুৰী গুৱাহাটী আসাম 781003 তোতে কিবা যদি কোৱেশ্চন আছে আপোনাক কিবা সুধিব লগা আছে এই নম্বৰটো যোগাযোগ কৰি সকলোবোৰ সুধি লব পাৰিব আৰু ইয়াতে এপ্লাই কৰিবৰ কাৰণে এটা ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ সিভি সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি লব পাৰিব আৰু এটা লিংক দিয়া হৈছে এপ্লাই লিংক আপোনালোকে ক্লিক অপচনটো দেখিছে ডেসক্ৰিপচনতে লিংকটো পাই যাব তাতে ক্লিক কৰি আপোনালোকে পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু যদি তাত কিবা বেলেগ পোষ্ট ওলাই হেসমূহ আপোনালোকে চাই থাকিব পাৰিব তো এই আন্ডাৰত যদি বেলেগ আৰু কিবা পোষ্ট মুকলি কৰে আপোনালোকে হেতু চাই থাকিব পাৰিব এডভাৰটাইজমেন্ট ডিটেইলছটো আপোনালোকে যদি চাব বিচাৰে ক্লিক অপচনটো ক্লিক কৰি ইয়াৰ এডভাৰটাইজমেন্ট ডিটেইলছটো চাব পাৰিব ইয়াৰ পিছৰ 2 নম্বৰ পোষ্টটো হৈছে এমবিআৰ কনষ্ট্ৰাকচন জাগৰিয়া গোসাইগাঁও কুকুৰাজাৰ আসাম তো এটা আপোনালোকৰ পোষ্ট মুকলি কৰা হৈছে আসাম মেলা প্ৰজেক্ট আসাম মেলা প্ৰজেক্ট মেনেজাৰ এটা পোষ্ট মুকলি কৰিছে মেটেৰিয়েলছ কুম কোৱালিটি কন্ট্ৰোল ইঞ্জিনিয়াৰ এটা পোষ্ট মুকলি কৰা হৈছে ষ্ট্ৰাকচাৰেল ইঞ্জিনিয়াৰ এটা পোষ্ট মুকলি কৰা হৈছে সাৰ্ভে ইঞ্জিনিয়াৰ দুটা পোষ্ট মুকলি কৰা হৈছে আৰু কোৱান্টিটি সাৰ্ভিয়ন কুম প্লেনিং ইঞ্জিনিয়াৰ এটা পোষ্ট মুকলি কৰা হৈছে এডুকেশনাল কোৱালিফিকেশন বিচৰা হৈছে বেচেলৰ ডিগ্ৰী ইন সিভিল ইঞ্জিনিয়াৰ ফ্ৰম ইণ্ডিয়ান অৰ ফৰেন ইউনিভাৰ্চিটি ৰিকগনাইজেড বাই গভৰ্ণমেণ্ট এক্সপেৰিয়েন্স বিচৰা হৈছে অল ভেকেন্সিৰ কাৰণে 6 পৰা 10 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াতে যিমানসমূহ পোষ্ট মুকলি কৰা হৈছে সকলো পোষ্টৰ কাৰণে 6 পৰা 10 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে তো যোনসকল ইন্টাৰেষ্টেড ক্যান্ডিডেট এপ্লাই কৰিম বুলি ভাবিছে কাইন্ডলি আপোনালোকে এতে যোনটো ইমেইল আইডি দিয়া হৈছে তাতে ৰেজিউম সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি লব লাষ্ট ডেট 15 জুলাইলৈকে দিয়া হৈছে সোনকালে এপ্লাই কৰি দিব তো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি লবলে একেবাৰে নেপাহৰিব এপিসোড 3 নম্বৰ পোষ্টটো হৈছে এফিনিটি ক্লাसेस ফলৰ পৰা পোষ্ট মুকলি কৰিছে ইয়াতে ইংলিশ টিচাৰ বিচৰা হৈছে কোৱালিফিকেশন বিএ এমবিএ হলে এপ্লাই কৰিব পাৰিব এক্সপেৰিয়েন্স 2 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব ক্লাস 10 ৰ পৰা 12 লৈকে পঢ়ুৱা স্যালাৰি 15000 টকাৰ পৰা 25000 টকা দৰমহা পাই যাব কন্টাক্টৰ কাৰণে এটা ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি লব পাৰিব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে কিবা যদি ডাউট আছে সকলোবোৰ ক্লিয়াৰ কৰি লব পাৰিব এই নম্বৰটো যোগাযোগ কৰি কিবা যদি সুধিব বিচাৰে গুটি ভালকে সুধি লব পাৰিব লাষ্ট 14 জুলাইলৈকে দিয়া হৈছে 4 নম্বৰ পোষ্টটো হৈছে টাইমছ হস্পিটেল তেজপুৰৰ ফালৰ পৰা পোষ্টটো মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ পোষ্টটো মুকলি কৰিছে মেডিকেল ট্ৰান্সক্ৰিপচনিষ্ট এটা ক্যান্ডিডেট এক্সেলেন্ট proficiency
variable and written communication skill should have good typing speed এইখিনি বিচৰা হৈছে both experience আৰু fresher সকলো এপ্লাই কৰিব পাৰিব ইয়াতে experience থকা ক্যান্ডিডেট আৰু ইয়াৰ লগতে যোন সকল fresher ক্যান্ডিডেট ইতালকে কোনো ধৰণৰ চাকৰি কৰা নাই তো সেই সকলে এপ্লাই কৰিব পাৰিব কোৱালিফিকেশন গ্ৰেজুৱেট বিচৰা হৈছে salary as per industry standard তোমালোকৰ ইন্ডাষ্ট্ৰি আন্ডাৰত ভাল salary আপোনালোকে পাই যাব লোকেশন তো হৈছে তেজপুৰ আসাম তেজপুৰতে আপোনালোকে পোষ্ট কৰিব পাৰিব ইন্টাৰেষ্টেড ক্যান্ডিডেট সকলে ইয়াতে যোনটো ইমেইল আইডি দিয়া হৈছে তাতে সিভি সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব লাষ্ট ডেট 13 জুলাই মানে আজিলৈকে লাষ্ট ডেট দিয়া হৈছে আজিৰ ভিতৰত এপ্লাই কৰি ল'ব পাৰিব 5 নম্বৰ পোষ্টটো হৈছে Assam প্ৰিন্সিপালৰ পৰা পোষ্ট মুকলি কৰাছে ইয়াতে আপোনালোকৰ পোষ্টটো মুকলি কৰা হৈছে জুনিয়ৰ HR এক্সিকিউটিভ এক্সপেৰিয়েন্স মিনিমাম 2 বছৰৰ এক্সপেৰিয়েন্স বিচৰা হৈছে কোৱালিফিকেশন গ্ৰেজুৱেট আৰু MBA বিচৰা হৈছে আৰু স্যালাৰি তো 15000 পৰা 17000 টকা পাৰ মান্থ ইনকাম আপোনালোকৰ হ'ব লোকেশন দিয়া হৈছে ৰেহাবাৰী গুৱাহাটী 781008 ত আপোনালোকে কাম কৰিব পাৰিব ইন্টাৰেষ্টেড ক্যান্ডিডেট সকলে ইয়াতে যোনটো ইমেইল আইডি দিয়া হৈছে তাতে সিভি সেন্ড কৰি পোষ্টৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব লাষ্ট ডেট 14 জুলাইলৈকে দিয়া হৈছে 6 নম্বৰ পোষ্টটো হৈছে হোটেল ব্ৰহ্মপুত্ৰ মধুকালা ইয়াতে আপোনালোকৰ বহুকেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকুৱেষ্ট ফ্ৰণ্ট অফিচ মুকলি কৰা হৈছে এক্সিকিউটিভ 5টা পোষ্ট ফ্ৰণ্ট অফিচ এক্সিকিউটিভত 5টা পোষ্ট মুকলি কৰা হৈছে সেকেন্ড পোষ্টটো হৈছে হাউসকিপিং সুপাৰভাইজাৰ 2টা পোষ্ট মুকলি কৰা হৈছে 3 নম্বৰ পোষ্টটো হৈছে ৰেষ্টুৰেণ্ট কেপ্টেইন 2টা পোষ্ট মুকলি কৰা হৈছে আৰু 4 নম্বৰ পোষ্টটো হৈছে ভেলিডেট ড্ৰাইভাৰ কুম সিকিউৰিটি 5টা পোষ্ট মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ ইন্টাৰেষ্টেড ক্যান্ডিডেট সকলৰ 1 ইয়াৰ এক্সপেৰিয়েন্স থাকিব লাগিব সেই সকলে এপ্লাই কৰিব পাৰিব ইয়াতে যোনটো ইমেইল আইডি দিয়া হৈছে ইমেইল আইডি দিয়া নাই কন্টাক্ট নম্বৰ দিয়া হৈছে তো আপোনালোকে কন্টাক্ট নম্বৰত কন্টাক্ট কৰি লব পোষ্টৰ কাৰণে কেনেকৈ এপ্লাই কৰিব পাৰিব আৰু ইয়াতে সিভি সেন্ড কৰিব পাৰিব ইয়াতে যোনটো এই হোটেলখন যত আছে ব্ৰহ্মপুত্ৰ পাঞ্জাবাৰী ৰোড 6 মাইল গুৱাহাটী 22 তো গুৱাহাটী 22 6 মাইলত যোনখন এই হোটেলখন আছে হোটেল ব্ৰহ্মপুত্ৰ তো ইয়াত আপোনালোকে ভিজিট কৰি সিভি সেন্ড কৰি ইয়াতে সিভি দি পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব বায়োডাটা দি নাইবা আপোনালোকে কন্টাক্ট নম্বৰটোত কন্টাক্ট কৰি চাব যোগাযোগ কৰি কেনেকৈ এপ্লাই কৰিব পাৰিব সকলোবোৰ ইয়াতে জানি ল'ব পাৰিব কিবা যদি ডাউট আছে সেইখিনিও ক্লিয়াৰ কৰি ল'ব পাৰিব ইন্টাৰভিউ ডেটটো হৈছে 16 জুলাই 2023 11 বজাৰ পৰা আপোনালোকৰ ইন্টাৰভিউ আৰম্ভ হ'ব সেই কাৰণে আপোনালোকে অতি সোনকালে পোষ্টৰ কাৰণে এপ্লাই কৰি ল'ব তো এটা হোটেলৰ পোষ্ট বহুত ভাল পোষ্ট মুকলি কৰা হৈছে এইকেইটা অতি সোনকালে এপ্লাই কৰি ল'ব তো এইখিনিতে আপোনালোকক এটা বস্তু দেখুৱাব বিচাৰিছো মই ইয়াতে আপোনালোকে যোনটো মই প্ৰথম শ্ৰীৰাম ফাইনান্সৰ জবৰ কথা কলো ইয়াতে যোনটো এপ্লাই লিংক দিয়া হৈছিল অনলাইন এপ্লাই তো আপোনালোকে যেতিয়া এপ্লাই লিংকটোত ক্লিক কৰিব এনেদৰে আপোনালোকৰ এটা পেজ আহি যাব ইয়াতে আপোনালোকে ইয়াৰ ওপৰত দেখিছে ৰেজিষ্টাৰ আৰু লগইন তো যোন সকল নতুন তেওঁলোকে ৰেজিষ্টাৰ কৰি ল'ব তাৰপিছত লগইন কৰিব আৰু যদি কোনোবা লগইন আগতে কৰা আছিল তো তেনেকৈ আপোনালোকে লগইন কৰি ল'ব এটা আপোনালোকে এপ্লাই ফৰ জব তো ইয়াতে আপোনালোকে ক্লিক কৰি পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে বিভিন্ন ধৰণৰ জবৰ আপডেট আহি থাকে ইয়াতে আপোনালোকৰ গুটে জব বিলাক চাব পাৰিব ইয়াতে আপোনালোকে দেখিছে তললৈ স্ক্ৰল ডাউন কৰি আহিলে আপোনালোকে এটা পাই যাব বিজনেছ এক্সিকিউটিভ জুনিয়ৰ এক্সিকিউটিভ এছিষ্টেণ্ট এক্সিকিউটিভ মেনেজমেন্ট ট্ৰেইনাৰ ইয়াৰ লগতে আছে এছিষ্টেণ্ট মেনেজাৰ ডেপুটি মেনেজাৰ তেতে ভিউ জব আপোনালোকে এই ভিউ জবটোত ক্লিক কৰি ইয়াতে আপোনালোকে জবসমূহ চাব পাৰিব কেনেকুৱা ধৰণৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া কেনেকুৱা কি আৰু ইয়াতে কোৱালিফিকেশন কি বিচৰা হৈছে সিলেকশন প্ৰসিডিউৰটো কেনেকুৱা ধৰণৰ কি সকলোবোৰ এটা চাব পাৰিব তাৰ পিছতে যোনটো ইয়াতে এপ্লাই নাও অপচন আপোনালোকে দেখা পাইছে এই এপ্লাই নাও অপচনটোত ক্লিক কৰি এই পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব তো আপোনালোকে এনেকৈ আহি যোনটো পোষ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰে এপ্লাই কৰি ল'ব পাৰিব ইয়াতে বহুকেইটা পোষ্ট দিয়া হৈছে আৰু এই পেজটো আপোনালোকে ৰেজিষ্টাৰ বা লগইন কৰি থব ইয়াতে আপোনালোকৰ যিসমূহ পোষ্ট আপডেট আহি থাকিব সেই পোষ্টসমূহ আপোনালোকে পাই থাকিব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা ফ্ৰী প্ৰাইভেট জবৰ আপডেট আৰু এই জবসমূহ যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে এপ্লাই কৰিব পাৰিব ইয়াতে কোনো ধৰণৰ এপ্লাই কৰাৰ বাবদ এপ্লিকেশন মাসুল দিব নালাগে ফ্ৰীকে এপ্লাই কৰিব পাৰিব তো আজি ভিডিওটো ইমানে আছিল ভিডিওটো যদি চাই ভাল পায় ভিডিওটো এটাকৈ লাইক কৰি দিব আৰু চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়াহে আপোনালোকে মই যেতিয়া আপোনালোকৰ কাৰণে এই ধৰণৰ ফ্ৰী প্ৰাইভেট জবৰ আপডেটবিলাক আনি থাকো সেই আপডেটৰ নটিফিকেশনবোৰ আগতীয়াকৈ পাই থাকিব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ